5000 টকীয়া এটা কম দামী স্মাৰ্টফোনেই ব্যৱহাৰ কৰক নাইবা 20000 টকীয়া এটা বেছি বেটাৰী কেপাসিটি থকা স্মাৰ্টফোন যদি আপুনি ব্যৱহাৰ কৰে আপোনালোকৰ সকলোৰে মনত এটা টেনচন থাকে সেইটো হৈছে অতি কম সময়ৰ ভিতৰতে আপোনালোকৰ মোবাইলৰ বেটাৰীটো শেষ হৈ যায় গতিকে আজি আপোনালোকক এই যেটো প্ৰবলেম এই প্ৰবলেমটো আপোনালোকক মই আজি এই ভিডিওটোত সলভ কৰি দিম মানে আপোনালোকৰ বেটাৰী আগত যিমান সময় গৈছিল তাতকৈ বহু পৰিমাণে আপোনালোকৰ বেছি যাব যদি আপুনি অকনমান সময় খৰচ কৰি এই ভিডিওটো সম্পূৰ্ণকৈ চাই লয় গতিকে আকচন দেৰি কৰি ভিডিওটো আৰম্ভ কৰো বহু কেইটা টিপছ আপোনালোকক মই এই ভিডিওটোতে দিম মই চিত্ৰঞ্জন আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল সহায়ৰ ইউটিউব ফেমিলিলৈকে বহু কেইটা ভাল ভাল টিপছ আপোনালোকক এই ভিডিওটোতে দিম গতিকে আপোনালোকে তলত কমেন্ট কৰি জনাই দিব যে আপোনালোকৰ কোনটো টিপছ আটাইতকৈ বেছি ভাল লাগিলে আৰু কোনটো টিপছ আটাইতকৈ বেয়া লাগিলে লাষ্টৰ যেটো টিপছ সেই টিপছটো আপোনালোকে সকলোৱে ভাল পাব গতিকে আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাই থাকিব প্ৰথমতে যেটো টিপছ সেইটো হৈছে ডিসপ্লেৰ বহু কেইটা টিপছ আছে তাৰ ভিতৰত আপোনালোকক প্ৰথম যেটো টিপছ সেইটো হৈছে স্ক্ৰিন টাইম আউট আপোনালোকে নিশ্চয় ডিসপ্লে সেটিংত আপোনালোকে দেখিছে যে আপোনালোকে তাতে 15 সেকেন্ডৰ পৰা 1 মিনিটৰ ভিতৰত আপোনালোকে সেটিং কৰিব পাৰে মানে আপোনালোকে যিখন ডিসপ্লে দেখি আছে ইমান এখন ডাঙৰ এখন ডিসপ্লে সেই ডিসপ্লেখন যদি আপোনালোকে 15 সেকেন্ডৰ বাবে যদি আপোনালোকে একো নকৰা সময়ত যদি অন হৈ থাকে তেনলে 15 সেকেন্ডৰ বেটাৰী খাব আৰু যদি আপোনালোকে 1 মিনিটৰ বাবে যদি ডিসপ্লেখন অন হৈ থাকে আপোনালোকে একো নকৰে তাৰ বাবদ আপোনালোকৰ সেই 1 মিনিটৰ বাবে বেটাৰীটো বেছিকৈ খাই থাকিব ইমান ডাঙৰ এখন ডিসপ্লে গৰিকে ডিসপ্লেত আটাইতকৈ বেছিকৈ বেটাৰী খায় যিমান পাৰে আপুনি স্ক্ৰিন যেটো টাইম আউট হয় সেই টাইম আউটটো কমাই ৰাখিব নেক্সট যেটো সেটিংছ আছে সেইটো হৈছে আপোনালোকে চাওক ডিসপ্লে কেতিয়াবা কিছুমানে বহুতে লাইভ ওয়ালপেপাৰ ব্যৱহাৰ কৰে সাধাৰণতে আপোনালোকে সেইবোৰ ব্যৱহাৰ নকৰিব একদম সিম্পলি যদি কওঁ লাইভ ওয়ালপেপাৰ কি কৰে আপোনালোকে যেতিয়া মোবাইলটো যেতিয়া পকেটত ৰাখি থয় পকেটত ৰাখি ৰখাৰ পিছতো কিছুমান তেনেকুৱা ইন্টাৰনেল কিছুমান উইজেছে কাম কৰি থাকে যাৰ ফলত নেকি আপোনাৰ ইন্টাৰনেট ব্যৱহাৰ কৰি থাকে আৰু লগে লগে আপোনাৰ বেটাৰীটো খাই থাকে গতিকে পাৰিলে আপোনালোকে এখন কলা ওয়ালপেপাৰ এখন ৰাখি দিব যাৰ ফলত আপোনাৰ বেটাৰী যেটো আপোনালোকৰ যিমান হৈ যাব লাগে তাতকৈ বহুত গুণে বেছি যাব যদি আপুনি এখন কলা ওয়ালপেপাৰ যদি ব্যৱহাৰ কৰে আৰু লগে লগে বহুতে এনেকুৱা কৰে নিজৰ যিখন হোম স্ক্ৰিন হয় হোম স্ক্ৰিনত কিছুমান এক্সট্ৰা উইজেটস ব্যৱহাৰ কৰে যেনে ধৰক ওয়েদাৰ টাইম কিবা কিবি এনেকুৱা বিভিন্ন ধৰণৰ কিছুমান ইউটিউব ব্যৱহাৰ কৰে ইউটিউবতো বহুত এনেকুৱা ভিডিও আপডেট হৈ থাকে যাৰ ফলত বা এনেকুৱা কিছুমান নিউজো আহি থাকে আপোনাৰ যিখন ওয়ালপেপাৰ হয় বা যত আপোনালোকৰ হোম স্ক্ৰিন হয় সেই হোম স্ক্ৰিনখনত গতিকে যাৰ ফলত নেকি আপোনাৰ মোবাইল ফোনটো যদি আপুনি টাচ নকৰেও তাৰ মাজে মাজে এটা ফ্ৰিকুৱেন্সি লৈ আপোনাৰ মোবাইল ফোনটোত কিছুমান আপডেট আহি থাকে যাৰ ফলত নেকি আপোনাৰ বেটাৰীটো বহুত খাই লগতে আপোনাৰ যেটো ইন্টাৰনেট হয় সেই ইন্টাৰনেটটো মনে মনে খাই থাকে গতিকে আপোনালোকে সেই আপোনাৰ যিখন হোম স্ক্ৰিন হয় সেই হোম স্ক্ৰিনখন যিমান পাৰি একদম সাফা কৰি ৰাখিব তেতিয়াহে আপোনাৰ যেটো বেটাৰী যেটো বেকআপ হয় সেই বেকআপটো বেছি থাকিব আৰু লগতে আৰু এটা কথা যেহেতু আমি ডিসপ্লেৰ কথা কৈয়ে আছো গতিকে আৰু এটা সৰু এটা কথা সেই কথাটো আপোনালোকে হয়তো সকলোৱে মন নকৰে কিন্তু সেই কথাটো আপোনালোকে মন কৰিব যে যদি আপোনালোকৰ ডিসপ্লে যেটো ব্ৰাইটনেছ হয় সেই ব্ৰাইটনেছটো যিমান পাৰি কমাই ৰাখিবলৈ আপোনালোকে চেষ্টা কৰিব মানে চাওক বহুতে হয়তো অটো ব্ৰাইটনেছ কৰি ৰাখে অটো ব্ৰাইটনেছ কৰি ৰাখিলে কি হয় যদি আপুনি দিনৰ ভাগত যদি কৰবাত উলাই আপোনাৰ মোবাইল ফোনটো যদি উলাই লয় উলাই দিয়াৰ লগে লগে আপোনাৰ যেটো ডিসপ্লে ব্ৰাইটনেছ হয় সেই ব্ৰাইটনেছটো কমপ্লিটলি 100% লৈকে গুচি যায় যদি আপুনি 100% ব্ৰাইটনেছত যদি মোবাইল ফোনটো অলপ সময় যদি ব্যৱহাৰ কৰে তেনেহলে আপোনাৰ মোবাইল ফোনটো বেটাৰীটো বহুত সুপাৰ ফাষ্ট ড্ৰেইন হৈ যায় বেটাৰীটো গতিকে আপোনালোকে পাৰিলে কাস্টম আপোনালোকে এটা ব্ৰাইটনেছত ৰাখি থৈ দিব যিমান পাৰি কম ৰাখি থৈ দিব তেতিয়া হলে আপোনাৰ মোবাইলৰ যেটো বেটাৰী বেকআপ হ'ব বহুত গুণে বেছি হ'ব এইখিনি হৈছে ডিসপ্লে কৰিব লগা আপোনালোকৰ সেটিংছ হেখৰ যেটো সেটিংছ আটাইতকৈ ইন্টাৰেষ্টিং আৰু আপোনালোকে আটাইতকৈ বেছি ভাল পাব বুলি মই আশা ৰাখিছো গতিকে আপোনালোকে ভিডিওটো অকনমান স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ শেষলৈকে চাই থাকক আপোনাৰ যদি মনত যদি ভাব হৈছে যে আপোনাৰ মোবাইল ফোনটো যিমান সময় যাব লাগে তাতকৈ বহুত গুণে বেছি বেটাৰী ড্ৰেইন কৰি আছে মানে বেছি বেটাৰী বেছি সময় বেকআপ দিয়া নাই তেনেহলে আপোনালোকে এটা কাম কৰি চাব পাৰে আপোনাৰ মোবাইলত যেটো সেটিংছ আছে সেই সেটিংছত আপোনালোকে যাব সেটিংছত গৈ আপোনালোকে বেটাৰী বুলি এটা এক্সট্ৰা এটা সেটিংছ পাব সেই সেটিংছটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে দেখিবলৈ পাব যে কোনটো এপ্লিকেশনে বা কি ফিচাৰছে আপোনালোকৰ আটাইতকৈ বেছিকৈ বেটাৰীটো খাই আছে আপোনাৰ মোবাইল ফোনটোৰ গতিকে আপুনি যদি চাই যে কোনোবা এটা এপ্লিকেশনে যদি আটাইতকৈ বেছি বেটাৰী খাই আছে তেনেহলে আপোনালোকে সেই এপ্লিকেশনটো আনইনষ্টল কৰিব পাৰে নাইবা সেই এপ্লিকেশনটো আপুনি ৰেষ্ট্ৰিক্ট কৰি দিব পাৰে ৰেষ্ট্ৰিক্ট কৰি দিয়াৰ লগে লগে কি হ'ব সেই এপ্লিকেশনটো নিজৰ যিখিনি ব্যাকগ্ৰাউণ্ডত আপুনি মোবাইলটো পকেটত থকাৰ সময়ত হি কিছুমান ইন্টাৰনেলি কিছুমান কাম কৰি থাকে সেই কামবোৰ বন্ধ হৈ যাব এই বন্ধ হোৱাৰ কামৰ আপোনালোকক মই লাষ্টত আটাইখিনি কৈ আছো যে কেনেকৈ আপোনালোকে অটোমেটিক ৰেষ্ট্ৰিক্ট কৰিব পাৰিব আপোনালোকে যদি মেনুৱেলি যদি ৰেষ্ট্ৰিক্ট কৰিব বিচাৰে তেনেহলে
আপোনালোকে মেনুৱেলি ৰেষ্ট্ৰিক্ট কৰি ল'ব পাৰে নেক্সট যিকেইটা সেটিংস সেইকেইটা হৈছে চাওক কেতিয়াবা মই যদি ব্লুটুথ ব্যৱহাৰ কৰোঁ বা কেতিয়াবা যদি ৱাইফাই ব্যৱহাৰ কৰোঁ পাহৰি যোৱা যায় যে পিছত সেই যিটো সেটিংস হয় সেই সেটিংসটো অফ কৰিবলৈ আমি পাহৰি যাওঁ আৰু কেতিয়াবা কি হয় আমি যদি গুগল মেপটো যদি খুলো তেতিয়া আমাৰ লোকেশনটো অটোমেটিক্যালি যিটো জিপিএছ হয় সেই জিপিএছটো অন হৈ যায় অন হৈ যোৱাৰ ফলত আমাৰ এই যিবোৰ সেটিংস যিবোৰ ইন্টাৰনেলি তেওঁলোকে মোবাইলত অটোমেটিক্যালি চলি থাকে গতিকে আপোনালোকে মন কৰিব যে যদি কিবা এনেকুৱা ধৰণৰ সেটিংস বিলাক যদি আপোনালোকে এনাবল কৰে তেনেহলে লগে লগে যাতে আপোনালোকে ডিসেবল কৰে যদি আপোনালোকৰ প্ৰয়োজন নাথাকে আপোনালোকৰ যদি ব্লুটুথ যদি আপোনালোকে ব্যৱহাৰ কৰাৰ পাছত সেই সেটিংসটো অফ কৰি দিব নাইবা যদি আপোনালোকে আজিকালিটো যথেষ্ট এডভান্স হৈ গৈছে কাৰণ মোবাইল ফোন বিলাকটো সময়ৰ লগত যথেষ্ট স্মাৰ্ট হৈ গৈছে গতিকে তথাপিও আপোনালোকে মন কৰিব যে আপোনালোকক যিবোৰ সেটিংস নালাগে সেই সেটিংসবোৰ যাতে অফ হৈ থাকে এতিয়া আহি পালোহি আমি লাষ্ট যিটো টিপস সেই টিপসটোৰ বিষয়ে আপোনালোকক প্ৰথমতে মই কৈছিলো যে লাষ্টৰ যিটো টিপস হ'ব সেইটো এটা ধুনীয়া টিপস যিটোৰ সহায়ত নেকি আপোনালোকৰ মোবাইলৰ বেটাৰীটো যথেষ্ট পৰিমাণে বেছি হ'ব বুলি মই আপোনালোকক গ্যাৰান্টি দিছো গতিকে চাওক এই যিটো সেটিংস হ'ব সেটিংসটোৰ বাবদ আপোনালোকৰ এটা এপ্লিকেশন ইনষ্টল দিব লাগিব যিটো নেকি গ্ৰীনিফাই বুলি এটা এপ্লিকেশন আপোনালোকক মই দেখাই আছো যে কেনেকৈ আপোনালোকে ইনষ্টল কৰিব আপোনালোকৰ প্লে ষ্টৰত যাব প্লে ষ্টৰত গৈ গ্ৰীনিফাই বুলি আপোনালোকে সাৰ্চ কৰিব আপোনাৰ মোবাইল ফোনটো ৰুটেডে হওক নাইবা আনৰুটেডে হওক আপোনালোকে এই এপ্লিকেশনটো ব্যৱহাৰ কৰিব পাৰিব যদি আপোনালোকৰ ৰুটেড হয় তেনেহলে আপোনালোকৰ মোবাইল ফোনত বেছি পৰিমাণে এই যিটো গ্ৰীনিফাই এপ্লিকেশনটো ভালকৈ কাম কৰিব যাৰ ফলত নেকি আপোনালোকৰ মোবাইলৰ যিটো বেটাৰী বেকআপটো বহু পৰিমাণে বেছি হৈ যাব আপোনালোকে ইনষ্টল কৰিব আৰু ইনষ্টল কৰাৰ পাছত আপোনালোকৰ যিবোৰ অলাগতিয়াল যিবোৰ এপ্লিকেশন আছে সেই এপ্লিকেশনবোৰ আপোনালোকে এই গ্ৰীনিফাই এপ্লিকেশনটোত আপোনালোকে এড কৰি দিব এড কৰি দিয়াৰ পাছত এই গ্ৰীনিফাই এপ্লিকেশনটোৱে অটোমেটিক্যালি সেই এপ্লিকেশনবোৰ ফ্ৰিজ কৰি ৰাখিব মানে সেই এপ্লিকেশনবোৰ ব্যাকগ্ৰাউণ্ডত কাম কৰিব নোৱাৰা হৈ যাব আপোনালোকে মন কৰিব যে আপোনালোকৰ যিবোৰ প্ৰয়োজনীয় যিবোৰ এপ্লিকেশন যেনে ধৰক আপোনালোকৰ হোৱাটছএপ আপোনালোকৰ ধৰি লওক ফেসবুক সেই এপ্লিকেশনবোৰ আপোনালোকে ফ্ৰিজ নকৰিব কাৰণ যদি আপোনালোকে ফ্ৰিজ কৰি দিয়ে তেনেহলে আপোনালোকৰ যিবোৰ নটিফিকেশন আহিব লাগে সেই নটিফিকেশনবোৰ বন্ধ হৈ যাব এই যিটো গ্ৰীনিফাই এপ্লিকেশনটো যদি আপোনালোকে ব্যৱহাৰ কৰে তেনেহলে আপোনালোকে বহুত বেছি ভাল পাব বুলি মই আশা ৰাখিলো আপোনালোকে ব্যৱহাৰ কৰি চাব আৰু ব্যৱহাৰ কৰি চোৱাৰ পাছত আপোনালোকে তলত কমেন্ট কৰি জনাই দিব যে এই এপ্লিকেশনটো আপোনালোকৰ বাবে কাম কৰিছে নাই বা এই যিটো এই ভিডিওটোৰ পৰা আপোনালোকৰ সহায় হ'ল নাই আপোনালোকে কমেন্ট কৰি জনাই দিবলৈ নাপাহৰিব যদি ভিডিওটো ভাল লাগিছে তেনেহলে লাইক কৰিবলৈ নাপাহৰিব আৰু লগতে শেয়াৰ কৰি দিয়ক যিমান পাৰে আপোনালোকৰ ফেসবুক হোৱাটছএপ যিমানবোৰ গ্ৰুপ আছে সকলোলৈকে শেয়াৰ কৰি দিয়ক যাতে সকলোৱে এই ভিডিওটোৰ পৰা সহায় হয় গতিকে আহকচোন অন্য এটা বেলেগ ভিডিওত আকৌ আমি লগ পাম ধন্যবাদ জয় অসম